নমস্কাৰ বিশ্লেষণ অনুষ্ঠানটিলৈ আপোনাক সদৌতিকে আদৰণি জনাইছোঁ মই মৃণাল তালুকদাৰ ভাৰতবৰ্ষৰ ইতিহাসৰ এটা গৌৰৱোজ্জ্বল অধ্যায় কালি নিশা আৰু দিনটোৰ মাজত পুৱতি নিশাৰ মাজত 1:05 পৰা 1:25 ভিতৰত 1:30 ভিতৰত সেই 25 মিনিটত ইতিহাস ৰচনা কৰি পেলাই ভাৰতবৰ্ষৰ সেনাবাহিনীয়ে 9টাকে ঠাইত আক্ৰমণ কৰি প্ৰায় 90 পৰা 300 সন্ত্ৰাসবাদীক নিহত কৰা হ'লগে প্ৰত্যেকজন ভাৰতীয়ৰ নিচিনাকৈ আমি সকলোৱে আজি গৌৰৱান্বিত এই প্ৰতিশোধৰ কাৰণে যোৱা 15টা দিন সকলোৰে উৎকণ্ঠাৰে অপেক্ষা কৰিছিলে এপ্ৰিলৰ 22 তাৰিখৰ পেহেলগামৰ ঘটনাৰ পৰা প্ৰত্যেক দিনাখনে আশা কৰা হৈছিল কেতিয়া আক্ৰমণ কৰা হ'ব চৰকাৰক বহুত সময় দোষাৰোপ কৰা হৈছিল দেৰি কৰিছে বুলি কিন্তু সৰকাৰ সুস্থিৰ চৰকাৰ আৰু এই ধৰণৰ ঘটনা কোনো ধৰণৰ দৌৰা-হৰা নকৰাকৈ তেওঁলোকে অপাৰেশ্যন সিন্দুৰ লঞ্চ কৰিলে তাৰ ফলত কি হৈছে সেই ৰাতিপুৱাৰে পৰা আপোনালোকে নিৰবিচ্ছিন্নভাৱে টেলিভিশ্যনৰ পৰ্দাৰ পৰা ছ'চিয়েল মিডিয়া হেণ্ডেললৈকে সকলোতে দেখি আহিছে তথাপি আপোনাক মোক জনাই দিছোঁ যে আকৌ এবাৰ মই ৰিপিট কৰি দিছোঁ যে যিটো অবজেক্টিভ আছিলে যে টেৰৰিষ্টক সন্ত্ৰাসবাদীক শিক্ষা দিয়া পাকিস্তানৰ ভিতৰত সেয়া হৈছে জৈছে মহম্মদৰ যিজন মূল টেৰৰিষ্ট তেওঁৰ পৰিয়ালৰ 10জনৰ মৃত্যু হৈছে তেওঁৰ মৃত্যু হোৱা নাই হ'লেতো আৰু ভাল কথা আছিলেগৈ ইণ্ডিয়ান ফৰেইন ছেক্ৰেটাৰী বিক্ৰম মিশ্ৰী আৰু লগতে যিখিনি কথা আজি আমাক জনোৱা হ'লগৈ তাৰ পৰা এইটো স্পষ্টকৈ ওলাই পৰিছে যে 24টা মিছাইল 9টা লোকেশ্যনত মৰা হৈছিলে টাৰ্গেট আছিলে ইনফ্ৰাষ্ট্ৰাকচাৰ লিংক টু লস্কৰ-ই-তৈবা আৰু জৈছে মহম্মদ কোড নেম সিন্দুৰ আৰু ইণ্ডিয়ান স্প'ক্সপাৰ্চনৰ যি তিনিজন আছিলে তাৰ ফৰেইন ছেক্ৰেটাৰী বিক্ৰম মিশ্ৰী তেওঁ এজন কাশ্মীৰী ব্ৰাহ্মীণ ভ্যোমিকা সিং IF উইং কমাণ্ডাৰ তেখেত হ'লগৈ এগৰাকী পাঞ্জাবী আৰু লগত কৰ্ণেল ছফিয়া কুৰেচি এই তিনিগৰাকী মানুহৰ পৰা যদি সেই ব্ৰিফিংটোৰো ভাৰতে গোটেই পৃথিৱীলৈ বুজাব বিচাৰিছে ইয়াত ধৰ্মৰ কোনো স্থান নাই প্ৰফেশ্যনেল আৰ্মি আৰু কি ধৰণেৰে কৰা হৈছে গোটেইখিনিয়ে ইণ্ডিয়াই ক্লেইম কৰিছে চাওক এটা মনত ৰাখিব সদায় এই ধৰণৰ অৱস্থাত গোটেই যিবিলাক তথ্যবিলাক যেনেকৈ আমাৰ ভাৰতৰ পৰা দিব তেনেকৈ ভুল তথ্য দিবৰ কাৰণেও পাকিস্তানে সমানেই চেষ্টা কৰি আছে ইণ্ডিয়াৰ এতিয়ালৈকে 70ৰ পৰা 100 টেৰৰিষ্ট বা সন্ত্ৰাসবাদীৰ মৃত্যু হোৱা বুলি কোৱা হৈছে প্ৰিচিছন টাৰ্গেটিং যিটো কোৱা হয় চিভিলিয়ানৰ পৰা কৰা হোৱা নাইগৈ কোনো ধৰণৰ মিলিটাৰী ইনফ্ৰাষ্ট্ৰাকচাৰে তাক আক্ৰমণ কৰা হোৱা নাইগৈ পাকিস্তানী কৈছে যে আমাৰ চিভিলিয়ান মৰিছে তেওঁলোকে 26জনৰ কথা কৈছে আৰু 46জন তেওঁলোকে আহত হ'বলৈ কৈছে কিন্তু পাকিস্তানে সকলো কথাতে যিমান পাৰে নিশাৰে পৰা মিছা খবৰ দি থাকিবৰ কাৰণে চেষ্টা কৰা হৈছে তেওঁলোকেতো ইতিমধ্যে কৈছে যে 5খনকৈ ভাৰতৰ বিমানকো ভূপতিত কৰা হৈছে তেনে কিন্তু ভাৰত চৰকাৰে সম্পূৰ্ণৰূপে নহয় বুলি কৈছে সেনেকুৱা ধৰণৰ কোনো ভাৰতৰ বিমানৰ আমাৰ লছো হোৱা নাই সেইটো কিন্তু পাকিস্তানৰ ক্লেইম জৈছে মহম্মদৰ 40টা একেলগে মানুহ মৰিছে তেওঁৰ ৰিলেটিভ মৌলানা মাছুদ আছাৰৰ আৰু ইণ্ডিয়াৰ ফালত যিটো গোলাবৰ্ষণ হওঁতে 7জনকৈ নিৰীহ মানুহ মৃত্যু হৈছে 32জন পুঞ্চ আৰু জম্মু এণ্ড কাশ্মীৰত তাতে তেওঁলোকৰ হৈছে আনন'ন ইণ্ডিয়ান এয়াৰক্ৰাফ্ট এখন পুলুমুৱাত পোৱা গৈছে ধৰিব পৰা নাই কাৰ সেইখন আৰু এখনো পোৱা গৈছে পাঞ্জাৱৰ বৰ্ডাৰৰ ওচৰত ইণ্টাৰনেশ্যনেল ৰিয়েকশ্যনত যদি কয় চাইনাই আশা কৰা মতেই তেওঁলোকে ৰিগ্ৰেটেবল আৰু দুয়োটা দেশকেই ধৈৰ্য ধৰিবৰ কাৰণে কৈছে ইউনাইটেড ষ্টেটছৰ প্ৰেছিডেণ্টে কৈছে যে শ্বেমফুল আৰু গ্ল'বেল পাৱাৰ গোটেইবিলাকৰ ঋষি সুনাকে কিন্তু সম্পূৰ্ণৰূপে ভাৰতক এই মুহূৰ্তত সমৰ্থন জনাইছে আজি মোৰ ষ্টুডিঅ'ত অতি গৌৰৱেৰে ক'বলৈ বিচাৰিছোঁ প্ৰথমবাৰৰ বাবে বোধকৰোঁ অসমৰ টেলিভিশ্যনৰ চেনেলৰ ইতিহাসত অসমৰ 3জনকৈ জেনেৰেল একেলগে লগত এজন গ্ৰুপ কেপ্টেইন মোৰ লগত আছে দেৱানন্দ গোহাঁই গ্ৰুপ কেপ্টেইন তেখেতে ইণ্ডিয়ান এয়াৰফ'ৰ্চৰ আৰু 3জনকৈ অসমৰ মুঠ 5জন জেনেৰেল অসমে এতিয়ালৈকে আমাৰ ইতিহাসত কৰিছে তেওঁলোক হ'ল মেজৰ জেনেৰেল অপূৰ্ব কুমাৰ বৰদলৈ লেফটেনেণ্ট জেনেৰেল ৰাণা কলিতা মেজৰ জেনেৰেল অনন্ত কুমাৰ ভূঞা লেফটেনেণ্ট জেনেৰেল প্ৰণৱ কুমাৰ ভৰালী আৰু মেজৰ জেনেৰেল ভাস্কৰ কলিতা এই 5জনেই আমাৰ এতিয়ালৈকে স্বাধীনতাৰ পিছৰ পৰা আমি 5জন আমাৰ জেনেৰেল আছে আকৌ কৈছোঁ মেজৰ জেনেৰেল AK বৰদলৈ অপূৰ্ব কুমাৰ বৰদলৈ মেজৰ জেনেৰেল অনন্ত কুমাৰ ভূঞা লেফটেনেণ্ট জেনেৰেল ৰাণা কলিতা লেফটেনেণ্ট জেনেৰেল প্ৰণৱ কুমাৰ ভৰালী কিন্তু হেলিকপ্টাৰ পাইলট তেওঁ ইণ্ডিয়ান এয়াৰফ'ৰ্চৰ আৰ্মি এভিয়েশ্যনৰ হেড হৈ তেওঁ ৰিটায়াৰ কৰিছিলে আৰু আছিলে মেজৰ জেনেৰেল ভাস্কৰ কলিতা
মই 5জনকে চেষ্টা কৰিব বিচাৰিছিলোঁ, তাৰ 4জন প্ৰায় হৈছিলেগৈ। মেজৰ জেনেৰেল ভাস্কৰ কলিতাৰ অকণমান অসুবিধা হোৱাৰ কাৰণে নোৱাৰিলে, কিন্তু মেজৰ জেনেৰেল অনন্ত কুমাৰ ভূঞা তেওঁ ইমূৰত নাথুলাত আছে। মেজৰ জেনেৰেল অপূৰ্ব কুমাৰ বৰদলৈ তেওঁ আছে ইন্দোৰৰ কাষৰ মৌ বুলি এখন, য'ত বেছিকেলি ডিফেন্সৰ মানুহবিলাক ৰিটায়াৰমেণ্টৰ পিছত থাকে, তাতে আছে। আৰু শ্ৰী লেফটেনেণ্ট জেনেৰেল ৰাণা কলিতা তেওঁ গুৱাহাটীৰ পৰা আমাৰ লগত যোগাযোগ কৰিছে। প্ৰত্যেকজনকে ইয়ালৈকে আমাৰ ষ্টুডিঅ' অহাৰ কাৰণে ধন্যবাদ জনাইছোঁ। এণ্ড আই এম ৰিয়েলি প্ৰাউড যে একেলগে 3জন জেনেৰেলক অসমৰ মানুহৰ আগত আনিবলৈ পাৰিছোঁ। কাৰণ অসমৰ মানুহৰ ক্ষেত্ৰত, অসমৰ সাধাৰণ মানুহৰ ক্ষেত্ৰত আমি নাচ গান কবিতা কিতাপৰ লগত যেনেকৈ জড়িত থাকোঁ, সৈন্য বাহিনীত ইমান ভাল ভাল মানুহ যে আছে সেয়া আমি নেজানো। আমাৰ গুৱাহাটীতেই আনকি নিউক্লিয়াৰ ছাবমেৰিনৰ এছিষ্টেণ্ট কমাণ্ডাৰো আমাৰ গুৱাহাটীতে আছে। তেওঁলোকে হয়তো আগুৱাই আহিব নিবিচাৰে, কাৰণ আমি বা তেওঁলোকেও অলপ লাজ কৰি থাকে, কিন্তু তেওঁলোক আছে আৰু বহুত মানুহ আছে। আমি সময়ে সময়ে তেওঁলোকক আনিবলৈ চেষ্টা কৰিম আপোনালোকৰ আগত। কাৰণ অকল গান গোৱা, নচা আৰু কিতাপ লেখা আৰু সাহিত্য সংস্কৃতি কৰাৰ মানুহেই নহয়, এই ধৰণৰ মানুহেও জাতিটোক সমানেই ভাল পাই আহিছে। আৰু তাতকৈ আমি জাতিটোৱে সেই মানুহখিনিক যি সন্মান জনাব লাগে সেয়া দিব পৰা নাই। লেটছ ষ্টাৰ্ট উইথ জেনেৰেল ৰাণা প্ৰতাপ কলিতা। ফাৰ্ষ্ট কুৱেশ্যন, এই কুৱেশ্যনে মই সকলোলৈ থাকিব, সেয়া হ'ল যে আপোনাৰ ইনিচিয়েল ৰিয়েকশ্যন কি অপাৰেশ্যন সিন্দুৰ সম্পৰ্কে। এণ্ড তাৰ পিছত যামগৈ মই জেনেৰেল অপূৰ্ব বৰদলৈ, কিন্তু লেটছ ষ্টাৰ্ট উইথ ৰাণা প্ৰতাপ কলিতা। ধন্যবাদ। পোনপ্ৰথমে মোৰ পোনপ্ৰথম ৰিয়েকশ্যনটো হ'ল এই যিটো 9টা টেৰৰিষ্ট কেম্পত ভাৰতীয় সেনাবাহিনীয়ে এটেক কৰিলে, এইটো আমাৰ সমগ্ৰ ভাৰতবাসী আৰু বিশেষকৈ সেনাবাহিনীৰ কাৰণে বহুত গৌৰৱৰ কথা। কাৰণ এনেকুৱা ধৰণৰ সন্ত্ৰাসবাদীৰ বৰ্বৰ কাৰ্যকলাপৰ পিছত সম্পূৰ্ণ ভাৰতবাসীয়ে ভাৰত চৰকাৰ আৰু বিশেষকৈ সেনাবাহিনীৰ পৰা অপেক্ষা কৰি আছিলে এনেকুৱা এটা পদক্ষেপ লোৱাত, যিয়ে সন্ত্ৰাসবাদীসকলক যিকোনো ধৰণৰ এটা শিক্ষা দিবলৈ সক্ষম হয়। গতিকে মই ভাবোঁ যে এই সম্পূৰ্ণ ভাৰতবাসীৰ কাৰণে এই এটেকটো এটা বহুত গৌৰৱৰ বিষয়। শ্ৰী গ্ৰুপ কেপ্টেইন গোহাঁই, আপোনাৰ ইনিচিয়েল ৰিয়েকশ্যন? আমি এইটো যি পেহেলগামত হ'ল, তাৰপিছতে গোটেই ভাৰতবাসীয়ে বিচাৰিছিলে যে এনেকুৱা এটা প্ৰতিশোধ আমি ল'ব লাগে পাকিস্তানৰ এগেইনষ্টে, আৰু আমি ৰখি আছিলোঁ কেতিয়া হয়, আৰু জানিছিলোঁ হয়। কিন্তু এইটো সময়ত যিটো সময়ত আমাৰ সেইটো হ'লগৈ, অকণমান আপোনাক কাটি লৈছোঁ। মই যামগৈ আপোনাৰ প্ৰথমতে মেজৰ জেনেৰেল অপূৰ্ব কুমাৰ বৰদলৈলৈকে। তেওঁৰ পৰা আমি জানিব বিচাৰিম যে আপোনাৰ ইনিচিয়েল ৰিয়েকশ্যনটো কি? Thank you, Mrinal. Mrinal, I am happy that it has finally happened. But I would have been happier if it had happened about 13 days earlier. That is within about 48 hours of the Pahalgam terrorist attack. মই এইখিনি কথা কিয় ক'ব খুজিছো, মই যদি মোৰ নিজৰ ফেমিলিৰ হেড হয় আৰু মোৰ ফেমিলিক যদি কোনোবাই অপমান কৰে বা আঘাত কৰে, মোৰ ফেমিলিয়ে বিচাৰিব যাতে মই লগে লগে ৰেছপণ্ড কৰোঁ বা মই প্ৰতিশোধ লওঁ। But why the delay has taken place, there could be several reasons. One could be the long decision-making process of our country. Secondly, that ভাৰতে হয়তো বিচাৰিছে যে পাকিস্তানে ভাবি থাকক যে কেতিয়া এটেক কৰিব। But they know that a strike has to happen because such an act cannot go unpunished. Third reason could be that there's a need to carry out refinement of at a tactical level drills of the weapon platforms that have been used, so that no mistakes takes place and targets can be hit with precision. আৰু বহুত হয়তো কাৰণ থাকিব পাৰে, তাৰ বিষয়ে মই এতিয়া কোনো
কমেণ্ট পাছ কৰিব খোজা নাই। বাট মেজৰ জেনেৰেল বৰদলৈ মই আপোনাক আকৌ সুধিব বিচাৰিছোঁ নেক্সট কুৱেশ্যন মেজৰ জেনেৰেল বৰদলৈ যে ইজ ইট এনট এ চাইন অফ এ হেল্ডি ডেম'ক্ৰেচি অৰ মেচিয়ৰ ডেম'ক্ৰেচি যে এনেকুৱা আমি লাহে ধীৰে ভাবি চিন্তি কামটো কৰিছোঁ ইনষ্টেড অফ হ'বই লাগে বুলি মেজৰ জেনেৰেল বৰদলৈ? You are correct. You know, retaliation from India had to take place. Yes. I think Pakistan was expecting it. It was only a matter of time and application of the force. Why I say matter of time is that you always like to strike when the enemy is not prepared. For instance, that mere fact that government had announced only yesterday that today will be the nationwide mock drill. And when you undertake such drill only when you prepare for a long-term war. So it possibly led Pakistan to believe that India is preparing for a big offensive and it will take time by the time India actually attacks. But they never expected that it would have happened within 12 hours of making that announcement. I think there is a strategic surprise. Second point I was trying to tell you is that application of the force. When you apply a force, it is important to decide the quantum of the force. Whatever force you apply, that should be able to alter the enemy commander's mind. মই যদি সেইখিনি কথা পাকিস্তানৰ লগত ৰিলেট কৰিব খোজো তাৰমানে এনেকুৱা হয় কথাটো যে ইমানখিনি ফ'ৰ্চ বা কোৱান্টাম অফ ফ'ৰ্চ যদি ইউজ কৰিব লাগে যাতে পাকিস্তানে ভৱিষ্যতলৈ এনেকুৱা কাম নকৰে. But clearly not possible. Because if you remember in your channel about I think couple of days earlier I mentioned this problem is going to remain and we got to learn. You said that. So what is required when you decide on the application of the force quantum of force, it is only to give a signal to Pakistan that they cannot play around with us and also to make sure that use of force does not result in a large-scale war. I think, to answer your question, it was a very mature decision by India to think about it and select 9 targets. What I get to hear from the press release, they're all a terrorist camp, no civilian or military target. At the same time, I think India has prepared a nation that whenever you use force, this will be retaliated. And retaliation from the Pakistan side may come in different forms. One is that misinformation. That's what I believe has already begun. Second is, of course, actual use of force, which also I think already started. But if Pakistan makes a mistake of hitting the civilian population, all hell will break loose. Yes. That is where the preparing our country is very, very important. Yes, all hell will break loose. That is why সেইকাৰণে মই তিনিজনকে জেনেৰেলক আপোনালোকৰ সন্মুখলৈ আনিছোঁ. তুমি অসমীয়া হিচাপে গৌৰৱ কৰিব লাগে যে গ্ৰুপ কেপ্টেইন 3জন জেনেৰেল ইনফেক্ট 5জন জেনেৰেল অসমত আছে. আমি সদায় আৰ্ম ফ'ৰ্চক আজি চবেই ভাল ভাল কৈছোঁ, সদায় তেওঁলোকৰ আজি ইণ্টাৰভিউ ল'বলৈ চেষ্টা কৰিছোঁ কাৰণ তেওঁলোকৰ ইমানবোৰ মানুহ অসমত আছে. আমি তেখেতসকলৰ সহ্য বীৰ্যকে যিখিনি আমি তেওঁলোকক যিখিনি সন্মান দিব লাগে আৰু যিটোৱে আমাৰ পৰৱৰ্তী জেনেৰেশ্যনবিলাকক ইনস্পায়াৰ কৰিব লাগে সেইটো মই সদায় দেখি আহিছোঁ যে আমি সেইখিনি কৰিবলৈ পৰা নাইগে. আমাৰ সকলো সময়তে ফ'কাছটো বেয়া শুনি ক'বৰ কাৰণে সেয়া থাকে লেখক, গায়ক আৰু নৃত্য কৰা মানুহখিনিৰ লগতে ইণ্টেলেকচুৱেল কৰা মানুহখিনিৰ কাৰণে, নট ফৰ দ্য আৰ্ম ফ'ৰ্চেছ. সেইটো মই সদায় দুখেৰে দেখি আহিছোঁগৈ.
মেজৰ জেনেৰেল অনন্ত কুমাৰ ভূঞালে দ্য গ্ৰেট চিয়াচেন হিৰো নাও এই মুহূৰ্তত তেওঁ নাথুলাত আছে বেলেগ এটা প্ৰফেচনেল এছাইনমেণ্টত থেংকছ ফৰ জইনিং অল দ্য ৱে ফ্ৰম ছিকিম শ্ৰী ভূঞা মই আপোনালোক একেটা কুৱেশ্যন হোৱাট ইজ ইয়ৰ ইনিচিয়েল ৰিয়েকশ্যন মেজৰ জেনেৰেল অনন্ত ভূঞা I'm happy that finally India remains slowly. Yes, Operation Sindoor was a response to Pahalgam attack. এই এটাকত 9টা টেৰৰিষ্টৰ ইনফ্ৰাষ্ট্ৰাকচাৰ্ছ বা কেম্প টাৰ্গেট কৰা হৈছিলে য'ত মেইনলি বাহালপুৰত যদিও পাঞ্জাৱত পাকিস্তানৰ পাঞ্জাৱত LETৰ হেডকোৱাৰ্টাৰ মুৰিদকেট সেয়াও পাঞ্জাৱত সেয়া জৈশ-e মোহাম্মদৰ হেডকোৱাৰ্টাৰ আৰু থাৰ্ড ইম্পৰ্টেণ্ট টাৰ্গেট হ'ল কোটলি এইটো PoKত পৰে পাকিস্তানৰ অকুপাইড কাশ্মীৰত য'ত মানে তাৰ পৰা ফাইনেল লঞ্চ কৰা হয় আৰু ফাইনেল কোঅৰ্ডিনেশ্যন ট্ৰেইনিং হয় এই অপাৰেশ্যন কৰোঁতে কোনো ভাৰতে কোনো চিভিল বা মিলিটাৰী ইনফ্ৰাষ্ট্ৰাকচাৰ টাৰ্গেট কৰা নাই তাৰোপৰি আমাৰ ভাৰতৰ এয়াৰক্ৰাফ্ট যিটো ব্যৱহাৰ হৈছিলে তো পাকিস্তানৰ লাইন অফ কণ্ট্ৰল বা ইণ্টাৰনেশ্যনেল বৰ্ডাৰো পাৰ কৰা নাই এইটো এটা কোঅৰ্ডিনেটেড অপাৰেশ্যন আছিলে য'ত আৰ্মি নেভি এয়াৰফ'ৰ্চ গোটেই লগ হৈ কৰিছিলে আই থিংক ইটছ এ বিগ মেছেজ টু পাকিস্তান দেট ভাৰতে কেতিয়াও নট টেক ইট লাইক ডাউন আৰু মোৰ মতে এই সুযোগতে মই অসমৰ জনসাধাৰণক চিনাকি কৰাই দিব বিচাৰোঁ আকৌ এবাৰ মেজৰ জেনেৰেল অনন্ত কুমাৰ ভূঞাক দিছ জেণ্টেলমেন এজন 21 বছৰীয়া ছেকেণ্ড লেফটেনেণ্ট হিচাপে অপাৰেশ্যন মেঘদূতত 1984ত চিয়াচেন দখল কৰোঁতে অপৰিসীম শক্তি দেখুৱাইছিলে নিজে বিলাফোন লাখ সেই বিখ্যাত পাছ ক্ৰছ কৰি সেই বিখ্যাত .5075 যাৰ বিষয়ে মই ইতিমধ্যে ডাঙৰ কিতাপ এখন লিখিছোঁৱেই তেওঁ দখল কৰিছিলে আৰু তেওঁৰ কাৰণেই গোটেই যেতিয়া সঞ্জয় কুলকাৰ্ণীয়ে লিড কৰিছিলে অপাৰেশ্যন মেঘদূত য'ত গৈ চিয়াচেনৰ সন্মুখ পৰ্চনটো তেওঁলোকে পাইছিলে ৰিয়াৰ এণ্ডৰ পৰা পাকিস্তানে আক্ৰমণ কৰিব আহোঁতে নিজ হাতেৰে পাকিস্তানী সৈন্যক পৰাভূত কৰি মাৰি সেই ডেকা 21 বছৰীয়া ল'ৰাজনে সেই কৰিছিলে কিন্তু আমি আকৌ কৈছোঁ আমি সেই ধৰণৰ বীৰক সেই ধৰণৰ সন্মান দিব নোৱাৰিলে তেখেতসকলতো জীয়াই আছেই যোনে চিয়াচেনত ভাৰতৰ প্ৰথমখন পতাকা পুতিছিলে যাৰ পৰা পাকিস্তানৰ পৰা আঁতৰাই পেলাই ইণ্ডিয়া গ'লে তেওঁৰ নাম হ'ল কৰ্ণেল DK দুৱৰা দিলীপ কুমাৰ দুৱৰা তেখেত আছিলে তেল গৰম অৰ্থাৎ গোলাঘাটৰ তেল গৰমৰ মানুহ তেখেত গ'লগৈ আমি চুবই নোৱাৰিলোঁ সন্মান এখন এখন গামোচাও দিব নোৱাৰিলোঁ দেট ইজ আৱাৰ চিটুৱেশ্যন আমি সদায় মই দুখ মনেৰে কথাটো কম যাক যি কৰিব লাগে যিসকলক বীৰ কৰিব লাগে বীৰ কৰিব নোৱাৰিলোঁ কৰ্ণেল DK দুৱৰা আমাৰ লগত নাই কিন্তু অনন্ত ভূঞা আজিও আছে আৰু এটা বহুত সাংঘাতিক বয়সস্থ মানুহো নহয়গৈ জাষ্ট ৰিটায়াৰ্ড এবাউট 4 years বেক আৰু তেখেতেই আমাক চিয়াচেন উপহাৰ দিছিলে এনিৱে কামিং বেক টু গ্ৰুপ কেপ্টেইনৰ গোহাঁইলৈকে মই অকণমান কনফিউজন আছিলে এইটো এয়াৰ টু ছাৰ্ফেচ মিছাইল নে ছাৰ্ফেচ টু ছাৰ্ফেচ মিছাইল আছিলে এই 9টা জেগাত যে আক্ৰমণ কৰা হৈছিলে সেই বিষয়ে আপোনাক ক'বলৈ এণ্ড হাউ প্ৰাউড ইউ আৰ এজ এন এক্স ইণ্ডিয়ান এয়াৰফ'ৰ্চ এণ্ড এন এক্স গ্ৰুপ কেপ্টেইন Really, Mrinal, I feel particularly so proud of being the performance of the Air Force. It is the Air Force which could go 500 kilometers inside, strike and make a surgical strike without any collateral damage. That's important. বাৰে বাৰে পাকিস্তানে মিছ ইনফৰমেশ্যন ক'ব বিচাৰিছে যে ইণ্ডিয়ান এয়াৰফ'ৰ্চৰ হৈছে কিন্তু ভাৰতবৰ্ষৰ পৰা সম্পূৰ্ণ মিছা কথা বুলি কোৱা হৈছে এণ্ড এইটো প্ৰমাণো হৈছে যে এবছলুটলি পাকিস্তানে এইটো মিছ ইনফৰমেশ্যন কেম্পেইন কৰিছে তেওঁলোকৰ জনগণক সন্তুষ্ট ৰাখিবৰ কাৰণে Exactly. কিন্তু this capability comes only from the Air Force. I mean, I'm not trying to downplay the roles played by the two services, but the importance of air power, which we've been always trying to stretch on the country and our superiors, that we must have a very, very strong Air Force. You must insist on a very, very strong Air Force. And at the end of the day, it is the Air Force, whether it's called Balakot or it is those 9 camps that have been able to hit as a revenge to what happened in Pahalgam and earlier. So that is one point I want to really stretch. And other point is that we are so very proud of our pilots and proud of our these planes called Rafale, which but we have been able to master it. We have been able to master the technology,
and utilized to its maximum advantage. What was the last aircraft you flew? মানে last আপনি কোনখন I flew a MiG-21 retired in 2010 চনত retire হৈছিল 2001. The in great fact. MiG-21. So 2004 I retired, great MiG-21, and a lot of bad things I would say about. But anyway, let's not go over it. give me মই এটা সহজ কৈ জানো a group captain is above the 4 squadron. Squadron leader and above is a group captain. No, squadron leader, wing commander. Wing commander. Yeah. So, to continue with it, it's extremely important that we have a very, very strong Air Force. And we had, in 1971, we had gone to a strength of 42 squadrons. And somehow the strength was brought down to, now we have a strength of just about 32. And we feel that we again, once again, come up to the 42 squadron level, so that we are able to এই বছৰত চাওক এই মুহূৰ্তত maybe squadron খান list কৰা এইটো কাৰণে যে we have that technology of missiles now. We have Yes. ICBM, we have ballistic missiles. No, yes, we have, but so the enemy. And let's not forget that Pakistan is not the only enemy of us. Definitely China is here. Who knows Bangladesh would kur laile aur etia enemy nistake hobo lage. Anyway, more next question to ase Lieutenant General Rana Kolita leke je ami ekhon long duration war leke chinta hoy asu ne ekhinite samapto hobo gai. Yes, sobe bhabi aji hoise hanghatik gorambito kintu digholia hobo pare neki. Rana Kolita, Lieutenant General Rana Kolita. চাওক ইয়াতে যিটো এটেকৰ টাৰ্গেট চিলেকশ্যন অকল এটেকটোৰ সফলতাই নহয়, এই এটেকত যিকেইটা টাৰ্গেট চিলেক্ট হৈছিলে এই টাৰ্গেট চিলেকশ্যন প্ৰচেছটো মই ভাবোঁ যে বহুত ধুনীয়াকৈ কৰিছে, মানে দেৰ লট অফ প্লেনিং উইচ হেজ গন ইন টু ইট। কাৰণ ইয়াৰ আগতে উৰিৰ পিছত চাৰ্জিকেল ষ্ট্ৰাইক হৈছিলে বা পুলৱামাৰ পিছত বালাকোট এয়াৰ ষ্ট্ৰাইক হৈছিলে। সেই সময়ত আমাৰ যিটো প্ৰত্যুত্তৰ আছিলে সেই প্ৰত্যুত্তৰটো পাক অকুপাইড কাশ্মীৰত সীমিত আছিলে। কিন্তু এইবাৰ প্ৰথমবাৰৰ কাৰণে 1971 চনৰ যুদ্ধৰ পিছত পাকিস্তান পাঞ্জাব, যিটোক মানে পাকিস্তানৰ হাৰ্টলেণ্ড বুলি কোৱা হয়, তাৰ টাৰ্গেটত এটেক কৰা হৈছে, বিশেষকৈ মুৰিদকে আৰু বাহৱালপুৰ। গতিকে এই দুটা হেডকোৱাৰ্টাৰ, জানো আমি বাহৱালপুৰটো জৈশ-এ মহম্মদৰ হেডকোৱাৰ্টাৰ আৰু মুৰিদকেটো লস্কৰে তৈয়বাৰ হেডকোৱাৰ্টাৰ, আৰু এই দুইটা সন্ত্ৰাসবাদী সংগঠন যোৱা 25-30 বছৰত বেলেগ বেলেগ ধৰণৰ সন্ত্ৰাসবাদী কাৰ্যকলাপ ভাৰতত সংগঠিত কৰিছে। মুম্বাই এটেকে হওক বা পাৰ্লিয়ামেণ্ট এটেকে হওক, সকলোবোৰত তেওঁলোক বা এওঁলোকৰ ফ্ৰণ্ট অৰ্গেনাইজেশ্যন জড়িত আছিলে। গতিকে ভাৰতীয় সেনাবাহিনীয়ে আৰু অকল টেৰৰিষ্ট কেম্পক টাৰ্গেট কৰিছে, পাকিস্তান আৰ্মিৰ কোনো ইনফ্ৰাষ্ট্ৰাকচাৰ বা কোনো চিভিলিয়ান ইনফ্ৰাষ্ট্ৰাকচাৰক টাৰ্গেট কৰা হোৱা নাই। আৰু এই কথাটো ফৰেন ছেক্ৰেটাৰীৰ এতিয়া যে প্ৰেছ ব্ৰিফিং হৈছিলে তাতো তেখেতে সদৰি কৰিছে যে আমাৰ যিটো ষ্টেপ আছিলে ৱেল প্লেণ্ড কিন্তু নন এস্কেলেটৰী আছিলে। গতিকে দেট ইজ দি এইম। গতিকে এস্কেলেশ্যন কৰাৰ হয়তো উদ্দেশ্য আমাৰ ভাৰতৰ নাই। সন্ত্ৰাসবাদীসকলক মেছেজ দিবলৈ এই এটেকটো কৰা হৈছিলে। কিন্তু ইয়াৰখিনি কোৱাৰ পিছতো আমি সকলোৱে এইটো জানো যে পাকিস্তানে নিজৰ, বিশেষকৈ পাকিস্তান আৰ্মিয়ে নিজৰ ক্ৰেডিবিলিটিটো ৰাখিবৰ কাৰণে আৰু নিজৰ জনসাধাৰণক এটা মেছেজ দিবৰ কাৰণে তেওঁলোকে নিশ্চয় কিবা নহয় কিবা প্ৰত্যুত্তৰ দিব পাৰে। গতিকে কি ধৰণে তেওঁলোকে প্ৰত্যুত্তৰ দিয়ে হয়তো তাৰ ওপৰত নেক্সট এস্কেলেশ্যন হ'বনে নহয় সেইটো ডিপেণ্ড কৰিব। আমি ইতিমধ্যে গ্ৰাউণ্ডত দেখা পাইছোঁ যে তেওঁলোকে ক্লেইম কৰিছে কেইখনমান বিমান টাৰ্গেট কৰা বুলি, আৰু লগতে তেওঁলোকে আৰু ক্লেইম কৰিছে যে শ্ৰীনগৰ এয়াৰপৰ্টতো তেওঁলোকে এটেক কৰা বুলি, আৰু জম্মু এণ্ড কাশ্মীৰত এটা ব্ৰিগেড হেডকোৱাৰ্টাৰত এটেক কৰা বুলি কৈছে। তেওঁলোকৰ প্ৰত্যুত্তৰটো ইয়াতে সীমিত থাকিব নে ইয়াৰ পিছতো আৰু তেওঁলোকে কিবা ষ্টেপ ল'ব, সেইটোৰ ওপৰত নেক্সট এস্কেলেশ্যন ডিপেণ্ড কৰে। আৰু জম্মু এণ্ড কাশ্মীৰত আমি সকলোৱে দেখিছোঁ 22 তাৰিখৰ পিছৰ পৰাই চিজ ফায়াৰ ভায়লেশ্যন হৈ আছিলে, কিন্তু যোৱা নিশাৰ পৰা ৰাতিপুৱাৰ পৰা তাৰ কেলিবাৰ আপগ্ৰেডেশ্যন কৰা হৈছে। এতিয়া হেভিয়াৰ কেলিবাৰ ৱেপনছ আৰু ইকুইপমেণ্টৰ ইউজ কৰা হৈছে, যাৰ দ্বাৰা পুঞ্চ, ৰজৌৰী আৰু বাৰামুল্লা কুপৱাৰা ছেক্টৰত
আমাৰ চিভিলিয়ান ইনফ্ৰাষ্ট্ৰাকচাৰ লগতে চিভিলিয়ানৰো প্ৰাণহানি হৈছে গতিকে নেক্সট এস্কেলেশ্যনৰ মই ভাবোঁ ৰেছপনচিবিলিটিটো পাকিস্তানৰ ৰেছপন্সৰ ওপৰত ডিপেণ্ড কৰিব তেখেতৰ কথাখিনি খুব ছিগনিফিকেণ্টলি যদি আপুনি সুধিছে ধৰিব পাৰিছে তেখেতে কৈছে যে যুদ্ধক্ষেত্ৰত পাকিস্তানেও পাকিস্তানৰ জনসাধাৰণৰ যিটো ভাৰতৰ প্ৰতি থকা হিংসাৰ যিটো দাবানল বা খং সেইটো নুমাবৰ কাৰণে তেওঁলোকেও এটা কেম্পেইন মিছ ইনফৰমেশ্যন কেম্পেইন হৈছে তেওঁলোকে প্লেন এটেক মানে ভাৰতৰ প্লেন ভূপতিত কৰা বুলি এটা ব্ৰিগেড হেডকোৱাৰ্টাৰত আক্ৰমণ কৰা বুলি কিছুমান বাতৰি আনিছে সেইখিনিতেই সন্তুষ্ট থাকি তাতেই যদি শেষ কৰা বুলি ধৰি লওক তেওঁলোকে মিছাই কৈছে তেওঁলোকৰ কাৰণেতো সঁচা তাতে ৰাখি এই যুদ্ধখন আৰু এস্কেলেট নহ'ব পাৰে নে আজি ৰাতি আকৌ পাকিস্তানে প্ৰত্যুত্ক্ৰম আৰু কিবা আক্ৰমণ কৰিব পাৰে কাৰণ যদি আকৌ পাকিস্তানে আক্ৰমণ কৰে নিশ্চয়কৈ ভাৰতে তাতকৈ বেছিকৈ এটা আক্ৰমণ কৰিব সেয়াটো ইতিমধ্যেই ভাৰতে সকলোবোৰ ডিপ্ল'মেটক নিজৰ ভাৰতৰ মিনিষ্টাৰ অফ এক্সটাৰ্নেল এফেয়াৰ্ছে ব্ৰিফিং কৰি থৈছে আকৌ কৈছোঁ যিটো পাকিস্তানে নিজাকৈ মিছ ইনফৰমেশ্যন কৰিছে সেই তেওঁলোকে যিটো সেইটো সত্য বুলি প্ৰমাণিত কৰি তাতেই ৰখাব পাৰে প্ৰমাণিত নহয় নিজৰ মানুহখিনিক সত্য বুলি ভাবি কৰি পেলাই তেতিয়াহ'লে তাতে এইখিনিতে লাহে লাহে অলপ বেলেগ ধৰণে যাব আদাৰৱাইজ তেওঁ কোৱাৰ নিচিনাকৈ শংকা কিন্তু আছে ছেইম কুৱেশ্যন এবাউট যে এইটো যুদ্ধ সঁচাকৈ দীঘলীয়া হ'ব নেকি এই কথাটো মই আন দুজন মেজৰ জেনেৰেল জানিব বিচাৰিম লেটছ ষ্টাৰ্ট উইথ মেজৰ অপূৰ্ব কুমাৰ বৰদলৈ মাই দে ছেইম কুৱেশ্যন ইজ ইট গোয়িং টু বি এ লং ৱাৰ Mrinal, I do not think so. No country wants to go for a long duration of war because whichever nations fight war, they are bound to lose. Depends. In case of the long duration of the war, I think both Pakistan and India will suffer economically. Only difference is that Pakistan will find it very difficult to sustain such a long war, but India have the capacity to sustain it for a longer duration. But I think that is not will be the correct one, but nonetheless, even if India has the capability to sustain a war for a longer duration than the Pakistan, one hand we are looking for making economic progress. Yes. And I don't think India would like to go for a war which will take India a few steps back. I would like to say that it is a maybe compulsion. And if it happens, India will be forced into it, which India would like to avoid. More we will now connect to again Nathula, Jot Major General Ananta Kumar Bhuya said, let's ask you the same question. Is this going to be a long war? General Bhuya? আপুনি সুধিছে যে will it be a long term operation or long term war? চাওক পাকিস্তানেতো ৰেছপণ্ড কৰিবই তাৰ কোনো ডাউট নাই মোৰ মতে পাকিস্তানে ৰেছপণ্ড কৰা দুটা কাৰণ আছে এটা হ'ল এই অপাৰেশ্যন সিন্দুৰৰ এগেইনষ্টে আৰু দ্বিতীয়তে যে ইণ্ডাছ ৱাটাৰ ট্ৰিটি যিটো ভাৰতে টেম্পৰেৰীলি ছাছপেণ্ড কৰিছে তাৰ এগেইনষ্টে কৰিব মোৰ মতে পাকিস্তানৰ এস্কেলেট সিমান নকৰে চ' ইনিচিয়েলি তেওঁলোকে মষ্ট লাইকলি মিলিটাৰী ইনফ্ৰাষ্ট্ৰাকচাৰহে টাৰ্গেট কৰিব যদি পাকিস্তানে ভাৰতৰ যদি ইকনমিক বা চিভিলিয়ান টাৰ্গেট যদি চুজ কৰে তেতিয়াহ'লে এস্কেলেট হ'ব পাৰে মই ৰাতিপুৱা আপুনি এটা লেখা পঢ়িছোঁ আপোনাৰ পৰা মই ড্ৰাফ্ট ষ্টেজতে আই থিংক আছাম ট্ৰিবিউনৰ উইল কেৰি সেই আৰ্টিকলটো টুমৰো আজি মই কেইবাটা অনলাইন পঢ়িব পাৰিছোঁ যে আপুনি কৈছে যে দুটা কথা কৈছে যে পাকিস্তান কেনট এফৰ্ড দিছ ৱাৰ আৰু এট দ্য লাষ্ট মোষ্ট লাগিলে যে আৰ্মি চিফ আসিফ মুনিৰ তেওঁ বোধ কৰোঁ পদত্যাগো কৰিব লগা হ'ব পাৰে ডেটছ হোৱাট ইউ হেভ ৰিটেন কিয় যে বহুত ফিনান্সিয়েলি এফৰ্ড কৰিব নোৱাৰে পাকিস্তানে বিকজ এটা মিছাইলত ইমান টকা খৰচ পৰে বা এনে গোটেইখিনি কথা আপুনি ধুনীয়াকৈ বুজাইছে উইথ লট অফ ষ্টেটিষ্টিক্স ইকুৱেলি কৈছে যে আসিফ মুনিৰো মানুহজনৰ অৱস্থা বেয়া হ'ব পাৰে আসিফ মুনিৰ খবৰে নাইকিয়া হ'ল দেখোন some channels are
already airing that he is not to be seen. He's sent his family to England, wherever it is. So the thing is about the escalatory measures that Pakistan may take. I have a slightly my explanation অলপ বেলেগ ধৰণৰ ভাবিছোঁ কাৰণ পাকিস্তানৰ অৱস্থা মানে ইমানেই বেয়া economically they in such a bad shape. I had given some examples. Say even a single sortie of an F-16 costs about $10 million. What? A single sortie? A single sortie without expanding the armaments. I mean, এটাও মিসাইল নমৰাকে single sortie $10 million. I mean, if you calculate, these are the figures I have given you from the net. I am not giving you it. Okay. So, I mean, even if every day the expenditure of maintaining that Air Force in an op alert, in a high state of alert, is going to be a couple of billions of dollars. I mean, I don't think Pakistan is in a position to afford it. So they will try and finish this escalate war as soon as possible. For that, what measures they take? One is that they will satisfy their nation, saying that we have brought down 5 aircraft, 6 aircraft, 2 Rafale. There's all that nonsense. That is to please their own people, their own citizens, because that is the only saving grace they have. In terms of fighting a war one is to what the Pakistan Air Force versus the Indian Air Force. Pakistan Air Force today is no match, absolutely no match. And they have those, just those F-16s, 85 of them are there, and I think half of them are already grounded for want of space. They have some Chinese aircraft like J-17, J-20, those are unproven aircraft. They have a air defense system which is from China. They fail to detect any of our aircraft. So it is, I mean, at the point they're in, what we have come to know, the prepared for war or the equipment preparation. It is, I don't think. It will be absolute suicide to do a retaliatory measure against India, and which can provoke India to make another some sort of attack on Pakistan, and that will be the end. I think that will be the end. Quickly, মই জানিব বিচাৰিম যে মেজৰ জেনেৰেল বৰদলৈৰ পৰা মানে মিছইনফৰমেশ্যনটো একদম পিক হ'ব এইখিনি সময়ত হাউ উই শুড অল ৰেছপণ্ড টু ডেট সব ফালে তো মিছা খবৰ আহি আছে বিশেষকৈ পাকিস্তানৰ ফালৰ I think transparency is very important. I feel that what used to happen in Kargil war, every day evening, one officer from Ministry of External Affairs and one officer, colonel rank from the Indian Army, they used to speak to the public. They used to make public statement, informing the public exactly what had happened. Because I do not think government like to hide anything, because eventually truth will come out. And when the truth comes out, it will be a loss of face. Okay, thank you. Because I understood, because I have another similar question, not similar actually. My international যিবিলাক প্লেয়াৰ আছে সেইবিলাকে কেনেকৈ ৰেছপণ্ড কৰিব জানিবলৈ মোৰ খুব ইচ্ছা আছে, কাৰণ যদিও চাইনা ইতিমধ্যে ৰিগ্ৰেটৰ কথা কৈছে, ৰাছিয়াই ইণ্ডিয়াৰ কিছু ছাপৰ্ট আছে। মেজৰ জেনেৰেল A.K. ভূঞা, অনন্ত ভূঞা, তেখেতক মই জানিব বিচাৰিম হোৱাট ইজ দ্য ইণ্টাৰনেশ্যনেল প্লেয়াৰ্ছ ৰিয়েকশ্যন, এণ্ড তাৰপিছত ছেইম কুৱেশ্যন মই যাম ৰাণা কলিতাৰ ওচৰলৈকে। চাওক, অপাৰেশ্যন সিন্দুৰ লঞ্চ কৰাৰ আগতে ভাৰতে অলমষ্ট 100খন দেশৰ লগত কথা পাতিছে আৰু সব সৰ্ট অফ এপ্ৰুভেল লৈছে। আমেৰিকাই ডেফিনেটলি জানিছিলে যে ভাৰতে এনেকুৱা ধৰণৰ অপাৰেশ্যন কৰিব, কিন্তু কোনো দেশে বা নিবিচাৰে, ইউনাইটেড নেশ্যনে নিবিচাৰে যে এইটো শুড লিড টু ফুল ফ্লেজেড ৱাৰ। ডেফিনেটলি ৱৰ্ল্ড লিডাৰে বোথ ভাৰত আৰু পাকিস্তানক ৰিকুৱেষ্ট কৰিব যাতে আকৌ এক্সকেলেট নহয়। বাট এগেইন ইট ডিপেণ্ডছ কি
পাকিস্তানে কেনেধৰণে ৰেছপণ্ড কৰে what Okay. টাৰ্গেট সিহঁতে চুজ কৰে That will be- Lieutenant General Rana Kolita, your point. বিশেষকৈ বেছিভাগ ইণ্টাৰনেশ্যনেল প্লেয়াৰ তেওঁলোকে আৰম্ভণিৰ পৰাই এটাটো এই পেহেলগাম মেছেকাৰ কণ্ডেম কৰিছিলে সকলোৱে আৰু তাৰ উপৰিও এই এটেক টেৰৰিষ্ট কেম্প টাৰ্গেট হোৱাৰ পিছতো বাকী দেশবিলাকৰ যিবোৰ ষ্টেটমেণ্ট আমি দেখিবলৈ পাইছোঁ তেওঁলোকে অকল এটা চিন্তা জতাইছে যাতে মানে এই যুদ্ধটো কমপ্লিট ফুল ফ্লেজ অপেন কনফ্লিক্টলৈ পৰিণত নহয় আৰু যাতে এস্কেলেশ্যন নহয় আৰু কিছুমান দেশে আমি দেখিবলৈ পাইছোঁ ভাৰতৰ সেল্ফ ডিফেন্স পেহেলগাম এটেকৰ পিছত যিটো সেল্ফ ডিফেন্সৰ ৰাইট সেইটোৰ কথাও উল্লেখ কৰিছে আৰু কিছুমান দেশে হয়তো অলপ বেছি গাৰ্ডেড ষ্টেটমেণ্ট দিছে যেনেকৈ চাইনাই পাকিস্তানৰ টেৰিটৰিয়েল ইণ্টিগ্ৰিটিৰ ওপৰত তেওঁলোকে মন্তব্য কৰিছিলে আৰু ইণ্টাৰনেশ্যনেল ফ'ৰামত যদি আমি চাওঁ UN Security Councilত পাকিস্তানে এই এটেক হোৱাৰ আগতে তেওঁলোকে এই বিষয়টো উত্থাপন কৰিছিলে যদিও কি ধৰণৰ ডিছকাশ্যন হৈছিলে অফিচিয়েলি সেইটো ভালকৈ ডিক্লেয়াৰ হোৱা নাই কিন্তু আমি শুনাত হয়তো পাকিস্তানে যেনেকুৱা ধৰণৰ এটা ছাপৰ্ট আশা কৰি আছিলে ইউনাইটেড ছিকিউৰিটি কাউন্সিলত তেনেকুৱা ধৰণৰ তেওঁলোকে ছাপৰ্ট পোৱা নাই বৰঞ্চ তাৰ বিপৰীতে তেওঁলোকক কিছুমান কুৱেশ্যন সোধা গৈছিলে আনকমফৰ্টেবল কুৱেশ্যন যে মানে আপোনালোকে টেৰৰিষ্টক কিয় একাউণ্টেবল নকৰে তেনেকুৱা ধৰণৰ পেহেলগামক কণ্ডেম কিয় কৰা নাই এনেকুৱা ধৰণৰ পাকিস্তানত কিছুমান আনকমফৰ্টেবল কুৱেশ্যন সোধা হৈছিলে গতিকে মই ভাবোঁ যে ৱৰ্ল্ড এজ ছাচ আৰু আজিকালি বিশ্বত বাকী কাণ্ট্ৰিবিলাকেও ইণ্ডিয়াৰ যিটো ইকনমিকে হওক বা পলিটিকেলে হওক মিলিটাৰীয়ে হওক বা ডিপ্ল'মেটিক এটা পজিশ্যন এটা আছে ফিফথ লাৰ্জেষ্ট ইকনমি খুব সোনকালে থাৰ্ড লাৰ্জেষ্ট ইকনমি হ'ব সকলোবোৰ দেশৰ লগতে আমাৰ ট্ৰেড এণ্ড কমাৰ্চ আৰু ৰিলেশ্যনশ্বিপ বহুত ষ্ট্ৰেং বাইলেটাৰেল ৰিলেশ্যনশ্বিপ গতিকে তেনেকুৱা ধৰণৰ এটা পৰিস্থিতিত সকলোৱে হয়তো যুদ্ধ নিবিচাৰিলেও তেওঁলোকে এস্কেলেশ্যন নহ'বলৈ হয়তো ইণ্ডিয়া আৰু পাকিস্তানক ৰিকুৱেষ্ট কৰিব পাৰে মেজৰ জেনেৰেল অপূৰ্ব বৰদলৈ আপোনাৰ কথা এইখিনি এইটো বিষয়ত বৰদলৈ শুনিবলৈ পাইছে Definitely. It's quite funny, though, Mrinal. All these countries who have advised India in past or now also that please solve it bilaterally, we would not like to see you fight a war. They're very good at giving advice to others as long as it doesn't affect them. But when it comes to them, they don't think of that. I think pressure is indirectly has come. What I hear from the Europe and also maybe from the American side also. But I really, what kind of public statements they make it, I think this may not be, or the public statement what they are making may be for only public consumption. What they have got in their mind or what must have transpired between the government to government, one does not know. মেজৰ জেনেৰেল অনন্ত ভূঞা মই জাষ্ট আপোনালোকক জানিব বিচাৰিম যে একজেক্টলি হোৱাট ইণ্ডিয়া হেজ এচিভড অ'কে আমিতো প্ৰতিশোধ মোৰ প্ৰতিশোধ ৰাতিপুৱাই দেখিছোঁ এই হৈছে সাংঘাতিক ভাল প্ৰতিশোধ বাট এজ এ কাণ্ট্ৰি হোৱাট ইট হেজ এচিভড পাকিস্তানত জানিছিলে যে ভাৰতে এইবোৰ ইনফ্ৰাষ্ট্ৰাকচাৰ্ছ টাৰ্গেট কৰিব পাৰে সেয়ে মোৰ মতে যিমানবোৰ ইম্পৰ্টেণ্ট লিডাৰ আছিলে জৈশ এ মহম্মদ হওক বা এলিটিৰে হওক ইম্পৰ্টেণ্ট লিডাৰবিলাকো তাৰ পৰাতো গুচাইছে আৰু চিভিলিয়ান এৰিয়াত ক'ৰবাত ৰিলোকেট কৰিছে চ' আই উইল নট এক্সপেক্ট ডেট মেনি ইম্পৰ্টেণ্ট ছিনিয়ৰ লিডাৰ্ছ উইল বি এলিমিনেটেড এইটো হ'ব নোৱাৰে য়েছ জুনিয়ৰ লিডাৰ্ছ কিছুমান থাকিব পাৰে জুনিয়ৰ কাৰ্ডাৰ থাকিব পাৰে জেনেৰেল কলিতা মই একেটা কুৱেশ্যন যদি আপোনালোকে কৰোঁ হোৱাট ইট কাণ্ট্ৰি দেশ হিচাপে কি মেছেজ বা আছে এচিভটো হ'লগৈ প্ৰথমতেতো যিটো কথা প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াই 23 তাৰিখে পাটনাত কৈছিলে যে টেৰৰিষ্ট আৰু তেওঁলোকৰ হেণ্ডলাৰবোৰ য'তেই থাকক
উইল চেজ দেম টু দি এণ্ড অফ দিছ আৰ্থ আৰু এনেকুৱা এটা মেজাৰ লগাম যিটো তেওঁলোকে সপোনতো নাভাবিব এটা দেশ মই ভাবোঁ যে মোৰ ৰিডিং হ'ল সেই ষ্টেটমেণ্টটো প্ৰাইম মিনিষ্টাৰৰ এটাটো দেশবাসীক আশ্বাস দিবলৈ আছিলে যে ভাৰত চৰকাৰে বা ভাৰতে ষ্ট্ৰিক্ট একশ্যন ল'ব আৰু লগতে এটা পাকিস্তানক আৰু সন্ত্ৰাসবাদীসকলক আৰু ৱৰ্ল্ডলৈও এটা ষ্ট্ৰেটেজিক লেভেলত মেছেজিং আছিলে যে এই ধৰণৰ ঘটনা আমি আৰু সহ্য নকৰোঁ ইয়াৰ এগেইনষ্টে আমি প্ৰত্যুত্তৰ দিম যিকোনো সময়ত উচিত প্ৰত্যুত্তৰ দিম বুলি তেওঁ মেছেজিং কৰিছিলে গতিকে সেই মেছেজটো বা সেই দেশবাসীক যিটো আশ্বাস দিছিলে প্ৰথম কথা হ'ল সেইটো ফুলফিল হ'ল আজি আৰু ছেকেণ্ড কথাটো মই আগতে যেনেকৈ উল্লেখ কৰিছিলোঁ এই এটেকটোৱে সম্পূৰ্ণৰূপে সন্ত্ৰাসবাদী ঘাটিত টাৰ্গেট কৰা হৈছিলে গতিকে যিটো আমাৰ ষ্টেণ্ড আছে যে উইল নট টলাৰেট টেৰৰিজম ইন এনি ৱে গতিকে টেৰৰিজমৰ এগেইনষ্টে আমি যিটো যুদ্ধ চলাব লাগিব তাত আমি সকলোৱে একত্ৰিত হৈ চলাব লাগিব সেইটো এটা মই ভাবোঁ যে সফলতা হৈছে আৰু এজ এ নেশ্যন আই থিংক উই হেভ বিন এবল টু প্ৰুভ টু দি ৱৰ্ল্ড অকল পাকিস্তান বা সন্ত্ৰাসবাদীসকলকে নহয় আমি হয়তো গোটেই বিশ্বখনক আমি এটা মেছেজ দিব পাৰিছোঁ এই কাৰ্যৰ দ্বাৰা যে এইটো এটা ৰিচাৰ্জেণ্ট ইণ্ডিয়া এইটো এটা নতুন ইণ্ডিয়া 1960 চনৰ বা 1970 চনৰ ইণ্ডিয়া নহয় এতিয়া ইণ্ডিয়া এখন ডিচাইচিভ দেশ যিয়ে মানে ষ্ট্ৰং মেজাৰ ল'বলৈও নিজৰ ছিকিউৰিটিৰ কাৰণে সুৰক্ষাৰ কাৰণে দেশবাসীৰ সুৰক্ষাৰ কাৰণে ষ্ট্ৰং মেজাৰ ল'বলৈও কুণ্ঠাবোধ নকৰে এইটো এটা ষ্ট্ৰেটেজিক মেছেজিং মই ভাবোঁ এই এটেকৰ দ্বাৰা দিবলৈ এজ এ নেশ্যন উই হেভ বিন ছাকচেছফুল আৰু লগতে আমাৰ মেস্কুলিন ফৰেন পলিচি আৰু মেস্কুলিন ডিপ্ল'মেচি আৰু মেস্কুলিন মিলিটাৰী একশ্যন ষ্ট্ৰং ৰিজলিউট মিলিটাৰী একশ্যন এইটো এটা মেছেজিং আমাৰ দেশখনে সকলোকে দিছে আৰু সেনাবাহিনীৰ বিষয়ে যদি আমি ক'ব খোজোঁ চিলেকশ্যন মই আগতে কৈছোঁ চিলেকশ্যন অফ টাৰ্গেট তাৰপিছত ৱেপনছ আৰু ইকুইপমেণ্ট নতুন জেনেৰেশ্যনৰ ৱেপন ইকুইপমেণ্ট যিবোৰ প্ৰেচিডেণ্ট গাইডেড এমিউনিশ্যন ইউজ কৰা হৈছিলে তেওঁলোকে প্ৰুভ কৰিলে তেওঁলোকৰ ৱৰ্থ প্ৰুভ কৰিলে আৰু তেওঁলোকে স্পেচিফিকেলি টাৰ্গেটবিলাকক আঘাত কৰিবলৈ সক্ষম হৈছিলে গতিকে এনেকুৱা ধৰণৰ মই ভাবোঁ যে ইণ্ডিয়া হেজ এচিভড কোৱাইট এ লট গ্ৰুপ কেপ্টেইন গোহাঁই এই যিটো শিক্ষা পাকিস্তানক দিয়া হ'ল যোৱা নিশা উইল দে লাৰ্ণ এণ্ড আমাৰ কাশ্মীৰত আৰু গণ্ডগোল নকৰিব বুলি আপুনি ভাবে নে দে উইল কিপ অন ডুইং চাম চৰ্ট অফ এ মিছচিফ দস্তমত এইটো যিটো হ'ল এইটো এটা ডাঙৰ এটা শিক্ষা যে নেক্সট টাইম যদি আকৌ ইফ ইউ ডেয়াৰ টু ডু ইট ইয়াৰ মানে যিটো ৰেছপন্স হ'ব ইয়াতকৈ ডাঙৰ হ'ব তাৰোপৰি মই যিটো জেনেৰেল কলিতাই কৈছে মই অলপমান এক্সপ্লেইন কৰিব বিচাৰিছোঁ যে কথাটো হ'ল যে আজি এই যিটো বিশ্বাস যিটো এটা কনফিডেঞ্চ যিটো ইণ্ডিয়াই পাইছে যিটো আমাৰ গোটেই ভাৰতবৰ্ষই পাইছে যে ইফ ইউ মেডল উইথ আছ উইল ষ্ট্ৰাইক ইউ হাৰ্ড এণ্ড উইল ষ্ট্ৰাইক ইউ ভেৰি ভেৰি হাৰ্ড এইটো ক'ৰ পৰা পাইছে বিকজ অফ এ ভেৰি ভেৰি ষ্ট্ৰং আৰ্ম ফৰ্চেছ that a very professional forces that the country has now got today. And of course they already had, but today, and because it is always said that the power comes from the barrel of a gun. And this is what is India achieved by bringing up a very strong force and maintaining a very strong force and a very professional force as compared to Pakistan. আমাৰ এনেকুৱা এটা সময় আহিছে যে আমাৰ ডিফেন্স ফৰ্চ ইজ পাকিস্তান আৰ্ম ফৰ্চ ইজ ন' কম্পেৰিজন টু ইণ্ডিয়ান whether it's called Army, Air Force or Navy. That is the message we can then send it to entire world that don't meddle with us. Okay, and if we have to hit, we'll hit very hard and where it hurts you. মেজৰ জেনেৰেল বৰদলৈ আপুনি এই সময়খিনিৰ সুবিধা লৈ পেলাই আমাৰ সমাজখনক ডিফেন্স ফ'ৰ্চ বা হিচাপে আপুনি এজন তাৰে মুৰব্বী বিষয়া আছিলে কি ক'ব বিচাৰিব
মেজৰ জেনেৰেল বৰদলৈ। মৃণাল, মোৰ ৰিটায়াৰ হোৱা আজি 10 বছৰতকৈ বেছি হ'ল। আৰু স্কুল এৰাৰ পিছত যদি ইউনিফৰ্ম পিন্ধিছিলোঁ 40 বছৰ মই আই হেভ বিন ৱেৰিং দ্য ইউনিফৰ্ম। মই এইখিনি কথা ক'ব বিচাৰিছোঁ যে যেতিয়াই বিচাৰে, যেতিয়াই অসুবিধা হয়, বাট when there is a call from the nation, Indian armed forces never fail to rise to the call from the nations. আৰু এইটো যিটো কলৰ কথা কৈছো, আমাৰ দেশে যিটো ভাবি বিচাৰে, যিখিনি আমাৰ আৰ্ম ফৰ্চৰ পৰা বিচাৰে, কিন্তু বিভিন্ন ধৰণৰ হ'ব পাৰে। কোনোবা টানেল ব্লক হ'লে হ'ব, কেতিয়াবা ফ্লাড হয়, কেতিয়াবা জুই লাগিলে হ'ব, বা যুদ্ধ লাগে, এনি হোৱাট এভাৰ ইট ইজ। বাট unfortunately, that আৰ্ম ফৰ্চেছ, আমাৰ ইণ্ডিয়ান আৰ্ম ফৰ্চেছ যিখিনি কৰে, যিখিনি কৰি আছে সদায়, এতিয়ালৈকে ফেইল হোৱা নাই আৰু ভৱিষ্যতেতো কেতিয়াও ফেইল নহয়। তাৰ কাৰণে আমাৰ দেশৰ পৰা লজিষ্টিক ছাপৰ্ট লাগে, ইন দ্য টাৰ্মছ অফ that is mathematical question, that is in terms of logistic supports, building up the capability of the military. But more than that, what it needs is, Mrinal, is motivation from the public and the respect. That's very, very important. মই আমাৰ দেশত আজিকালি যেনেকুৱা ঘটনা ঘটি আছে, যেনেকে soldier, চিপাহী, when I say soldier, I do not talk of only army, navy, air force, যেনেকে ট্ৰিট কৰে, এইবিলাক দেখি মই ভাবো যে আমাৰ মিলিটাৰীয়ে বা আৰ্ম ফৰ্চেছে যিমানখিনি দেশৰ কাৰণে কৰে, তাৰ ৰিটাৰ্ণত আমাৰ দেশে আমাৰ মিলিটাৰীৰ কাৰণে বহুত কম কৰে। So I would say, যি মিলিটাৰীত যিমানে আৰ্ম ফৰ্চেছ কেপেবিলিটি বিল্ডিঙৰ কাৰণে যিমানখিনিয়ে ইনভেষ্ট কৰা যায়, how much you invest, it is can be compared with taking a life insurance. But there is a difference. Life insurance হয় কি, one time premium দিয়া যায়, then forget about it. আমি প্ৰিমিয়ামখন, লাইফ ইঞ্চুৰেঞ্চ ক্লেইম কৰিব নিবিচাৰোঁ, কিন্তু কেতিয়াবা কৰিব লগা হ'ব পাৰে। বাট যেতিয়া মিলিটাৰীত ইনভেষ্ট কৰা যায়, that is not one time premium and forget it. I understand. You মই have আপোনাৰ to pay চেণ্টিমেণ্টটো the premium. মই আপোনাৰ চেণ্টিমেণ্টটো ধৰিব পাৰিছোঁ, মানে এবছলুটলি মই আপোনাৰ লগত আই এম দ্য ছেইম পেজ। আমি যিমানখিনি সন্মান আমাৰ সকলো ধৰণৰ সৈন্য বাহিনীৰ লোককে, ডিফেন্স, আৰ্মি, নেভি, এয়াৰ ফ'ৰ্চত দিব লাগে, আমাৰ নিজৰ সমাজখনকে দেখিছোঁতো। কেইখন বিহুৱে এই হৈ গ'ল, কাষত তেওঁলোকৰ ওচৰত থকা সেই ভেটেৰেন্সসকলক বিহুৰ দিনাখন এখন গামোচা দি সন্মান জনাইছে। আমি কিন্তু সদায় ব্যস্ত নৃত্য, গীত, কিতাপ, আলোচনা আৰু ফেচবুকৰ নিচিনা জেগাত চিঞৰ বাখৰ কৰি থকাত। ইটছ মাই প্ৰিভিলেজ এণ্ড অনাৰ অন বিহাফ অফ অসমীয়াৰ প্ৰতিনিধি, আমি তিনিজনকে জেনেৰেলক প্ৰথমবাৰকে অসমৰ টেলিভিশ্যন এৰিয়াত একেলগে আনিব পাৰিছোঁ। উই হেভ 5, মেজৰ জেনেৰেল ভাস্কৰ কলিতা আৰু লেফটেনেণ্ট জেনেৰেল প্ৰণৱজিৎ ভৰালীক আমি মেজৰ ভাস্কৰ কলিতা আহিলেই হয়, কাৰণ বিশেষ অসুবিধা আজি আছিলে, আৰু শ্ৰী ভৰালীক মই আজি টাচ কৰিব পৰা নাই, কণ্টেক্ট। উইল লাভ টু হেভ এদিন 5জন জেনেৰেল লিষ্ট, অসমেও জানক যে আমাৰ 5জনকে জেনেৰেল আছে, তেওঁলোকৰ সুদীৰ্ঘ 35ৰ পৰা 40 বছৰৰ অভিজ্ঞতা আছে। এণ্ড দেয়াৰ ইজ এ গ্ৰুপ কেপ্টেইন, মই কৈছোঁ নেভিৰ ছাবমেৰিনৰ কমাণ্ডাৰ ইয়াতেই গুৱাহাটীত আছে। আমাৰ কাৰণে কিন্তু সেয়া গৌৰৱৰ বিষয় এতিয়াও হৈ উঠা নাই। পাকিস্তান আক্ৰমণ কৰোঁতেহে আমি তেওঁলোকক বিচাৰিছোঁ, আমি কিন্তু সদায় তেওঁলোকক মূৰত লৈ আগুৱাই লৈ যাব লাগে। থেংকছ এগেইন গ্ৰুপ কেপ্টেইন গোহাঁই, আপোনাৰ যি সন্ধিয়া অহাৰ কাৰণে, এণ্ড অল দ্য 3 জেনেৰেলছ ওৱান্স এগেইন টেক মাই বো অন বিহাফ অফ দ্য এণ্টায়াৰ অসমৰ মানুহৰ কাৰণে, আৰু লগতে যুদ্ধ কৰি থকাৰ কাৰণে। আজি নিশা ভেৰি ক্ৰুচিয়েল, উই অল ৱাচ আউট। থেংক ইউ এণ্ড গুড নাইট।